কেতিয়াকৈ সম্পূৰ্ণ হৈ উঠিব সানমাৰীৰ উড়ন সেতুৰ নিৰ্মাণ পথচাৰী বাহন চালকৰ জলাকলাৰ বাজতে মুখ্যমন্ত্ৰীয়ে দিলে সকাহৰ বতৰা বেছি দিন নালাগে 2025 চনৰ মাৰ্চ মাহত মুকলি হ'ব সেতুৰ এটা অংশ 2025 চনৰ 31 মাৰ্চৰ পূৰ্বে যিহেতু নুনমাটিৰ পৰা সানমাৰীলৈকে তেওঁলোকে এইখন ফ্লাইঅভাৰৰ কাম ইতিমধ্যে শেষ কৰিব আৰু তাৰ সমান্তৰালকৈ 2026 চনৰ পূৰ্বেই তেওঁলোকে সানমাৰীৰ পৰা যি ৰিজাৰ্ভ বেংকলৈকে যিখিনি ঠাই আছিল সেই ঠাইখিনি কাম সম্পূৰ্ণ কৰিব দেওবাৰে নিশা 11 বজাত মহানগৰীৰ নুনমাটিৰ ৰিজাৰ্ভ বেংক সংযোগী নতুন উড়ন সেতু নিৰ্মাণ স্থলীত উপস্থিত হৈ নিৰ্মাণ কাৰ্যৰ অগ্ৰগতিৰ বুজ ললে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উল্লেখ্য নুনমাটিৰ সাৰ্বজনীন হিন্দী হাইস্কুলৰ পৰা পানবজাৰৰ ৰিজাৰ্ভ বেংকলৈ নিৰ্মীয়মান হৈ আছে প্ৰায় 5 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই নতুন উড়ন সেতু ইফালে নিৰ্মাণ কাৰ্য চলি থকাৰ সময়ত পথছোৱাত দুয়োপাৰে লগোৱা বেৰিকেডৰ বাবে পথ ঠেক হৈ পৰাত 10 মিনিটৰ বাট অতিক্ৰম কৰিবলৈ চালকক প্ৰয়োজন হৈ আহিছে 1 ঘণ্টা পৰ্যন্ত সময় অসুবিধা জ্বৰ হয় আমাৰ 8 টিপ তাতে এতিয়া 2 টিপ যাব ভয় লাগে জামৰ কাৰণে যাওঁ 10টা 9টা বজাত আহোঁ 4টা বজাত ধুলা জামৰ পৰা বহুত অসুবিধা হয় তাৰ কাৰণে বহুত প্ৰব্লেম কাষ্টমাৰ আহিব পৰা নাই তাৰ কাৰণে বহুত প্ৰব্লেম বহুত অসুবিধা হৈছে ৰাস্তা ভাল নাই ঘাট ৰাস্তা ঘাট জাম ৰ'দ লাগে 10 মিনিট হাতে লাগে 1 ঘণ্টা দলংখনৰ লেখিমিয়া গতিত চলি থকা কামৰ বাবে পথটোত অসুবিধাৰ সন্মুখীন হৈ বহুজনে দিলে অভিযোগ এনে অভিযোগৰ পাছতে দেওবাৰে মুখ্যমন্ত্ৰীসহ বিষয়াৰ দলে পৰিদৰ্শন কৰিলে উড়ন সেতুখনৰ নিৰ্মাণৰ কাম মুখ্যমন্ত্ৰীৰ আশ্বাস অনুযায়ী 2026ৰ জানুৱাৰী মাহৰ ভিতৰত সানমাৰীৰ পৰা দীঘলী পুখুৰীৰ নিৰ্মাণৰ কাম শেষ হৈ উঠিব আনহাতে উড়ন সেতুৰ তলৰ পথটো নিৰ্মাণ কৰা হ'ব আগন্তুক দুৰ্গা পূজাৰ আগতেই গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কেতিয়াকৈ সম্পূৰ্ণ হৈ উঠিব সানমাৰীৰ উড়ন সেতুৰ নিৰ্মাণ পথচাৰী বাহন চালকৰ জলাকলাৰ বাজতে মুখ্যমন্ত্ৰীয়ে দিলে সকাহৰ বতৰা বেছি দিন নালাগে 2025 চনৰ মাৰ্চ মাহত মুকলি হ'ব সেতুৰ এটা অংশ 2025 চনৰ 31 মাৰ্চৰ পূৰ্বে যিহেতু নুনমাটিৰ পৰা সানমাৰীলৈকে তেওঁলোকে এইখন ফ্লাইঅভাৰৰ কাম ইতিমধ্যে শেষ কৰিব আৰু তাৰ সমান্তৰালকৈ 2026 চনৰ পূৰ্বেই তেওঁলোকে সানমাৰীৰ পৰা যি ৰিজাৰ্ভ বেংকলৈকে যিখিনি ঠাই আছিল সেই ঠাইখিনি কাম সম্পূৰ্ণ কৰিব দেওবাৰে নিশা 11 বজাত মহানগৰীৰ নুনমাটিৰ ৰিজাৰ্ভ বেংক সংযোগী নতুন উড়ন সেতু নিৰ্মাণ স্থলীত উপস্থিত হৈ নিৰ্মাণ কাৰ্যৰ অগ্ৰগতিৰ বুজ ললে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উল্লেখ্য নুনমাটিৰ সাৰ্বজনীন হিন্দী হাইস্কুলৰ পৰা পানবজাৰৰ ৰিজাৰ্ভ বেংকলৈ নিৰ্মীয়মান হৈ আছে প্ৰায় 5 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই নতুন উড়ন সেতু ইফালে নিৰ্মাণ কাৰ্য চলি থকাৰ সময়ত পথছোৱাত দুয়োপাৰে লগোৱা বেৰিকেডৰ বাবে পথ ঠেক হৈ পৰাত 10 মিনিটৰ বাট অতিক্ৰম কৰিবলৈ চালকক প্ৰয়োজন হৈ আহিছে 1 ঘণ্টা পৰ্যন্ত সময় অসুবিধা জ্বৰ হয় আমাৰ 8 টিপ তাতে এতিয়া 2 টিপ যাব ভয় লাগে জামৰ কাৰণে যাওঁ 10টা 9টা বজাত আহোঁ 4টা বজাত ধুলা জামৰ পৰা বহুত অসুবিধা হয় তাৰ কাৰণে বহুত প্ৰব্লেম কাষ্টমাৰ আহিব পৰা নাই তাৰ কাৰণে বহুত প্ৰব্লেম বহুত অসুবিধা হৈছে ৰাস্তা ভাল নাই ঘাট ৰাস্তা ঘাট জাম ৰ'দ লাগে 10 মিনিট হাতে লাগে 1 ঘণ্টা দলংখনৰ লেখিমিয়া গতিত চলি থকা কামৰ বাবে পথটোত অসুবিধাৰ সন্মুখীন হৈ বহুজনে দিলে অভিযোগ এনে অভিযোগৰ পাছতে দেওবাৰে মুখ্যমন্ত্ৰীসহ বিষয়াৰ দলে পৰিদৰ্শন কৰিলে উড়ন সেতুখনৰ নিৰ্মাণৰ কাম মুখ্যমন্ত্ৰীৰ আশ্বাস অনুযায়ী 2026ৰ জানুৱাৰী মাহৰ ভিতৰত সানমাৰীৰ পৰা দীঘলী পুখুৰীৰ নিৰ্মাণৰ কাম শেষ হৈ উঠিব আনহাতে উড়ন সেতুৰ তলৰ পথটো নিৰ্মাণ কৰা হ'ব আগন্তুক দুৰ্গা পূজাৰ আগতেই গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ